অসমৰ লোকেল এটিনলৈ মই চেংকু শইকীয়া আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই বৰ্তমান উপস্থিত আছোঁ এগৰাকী ব্যক্তিৰ ঘৰত যিগৰাকী ব্যক্তি বৰ্তমান কাৰাগাৰত তেওঁ কাৰাগাৰত তেওঁৰ কৰ্মচাৰী নগাঁও কাৰাগাৰৰ তেওঁৰ কৰ্মচাৰী মই তেওঁৰ কাষলৈ আহিছোঁ তেওঁৰ বাসগৃহত মই উপস্থিত আছোঁ তেওঁ আজি তেওঁৰ লগত আমি কথা পাতিম প্ৰথম আপোনাৰ পৰিছোঁ নমস্কাৰ মোৰ নাম গগন চৌধুৰী মোৰ আচল ঘৰ হ'ল মোৰ পাঠালা আৰু কৰ্মসূত্ৰে আজি মই প্ৰায় বহুত বছৰ ধৰি নগাঁৱত কাৰাগাৰ বিভাগত কৰ্মচাৰী হিচাপে কৰ্মৰত হৈ আছোঁ এইখিনিতে এটা কথা ক'ব লাগিব তেওঁ বহু বছৰ ধৰি নগাঁও জিলাৰ যি বিশেষ কাৰাগাৰ আছে সেই বিশেষ কাৰাগাৰত তেওঁ কৰ্মৰত কৰ্ম কৰ্মৰত হৈ আছে আৰু আজি মই তেওঁৰ ওচৰত অহাৰ কাৰণটো হৈছে তেওঁ প্ৰায় মিনিমাম বিশটা বছৰ ওপৰত তেওঁ নাটক লিখা আৰু তেওঁ বহু জেগাত নাটক কৰিছে আৰু তেওঁ বহুত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত তেওঁ নাটক প্ৰদৰ্শন কৰি আহিছে আৰু আজি মই তেওঁৰ পৰা জানিব বিচাৰিম যে আপুনি বৰ্তমান সময়লৈকে কিমানখন নাটক আপুনি এতিয়ালৈকে লিখিলে মই এতিয়ালৈকে পোন্ধৰখন নাটক লিখিছোঁ তাৰ ভিতৰত পুনৰ দৈৰ্ঘৰ্য নাটক তিনিখন আছে একাংকীয়া নাটক আছে চুটি নাটক আছে আৰু কৌতুক নাটক আছে এতিয়া মই পোন্ধৰখন নাটক লিখিলোঁ আৰু এতিয়াও লিখি আছোঁ এখন বৰ্তমানো নাটক আপুনি ভ্ৰাম্যমানতো কৈছিল নেকি ভ্ৰাম্যমানত মানে আগতে আমাৰ পাথল থাকোঁতে ভ্ৰাম্য থিয়েটাৰ আছিল যাত্ৰা থিয়েটাৰ আছিল আমি মই যাত্ৰা থিয়েটাৰতহে কৰিছিলোঁ আগতে পাঠাল এইটো মই ঊনৈছশ বিৰান্নব্বৈ চনত চাকৰিত আহিলোঁ তাৰ আগত এইটো আৰু আপুনি যিহেতু ভি চি ডিটো কাম কৰিছিলে আমি জানিব পৰা মতে ভি চিডিটো কাম কৰিছিলে আপোনাৰ ভি চি ডি কিছু মই দেখা পাইছোঁ মই মোৰ কেমেৰা সহযোগীক অকণমান মই দেখাবলৈ অনুৰোধ জনাইছোঁ যে এয়া হৈছে তেওঁ বিভিন্ন জেগাত ধৰক মথুৰা হওক বা অন্য ভাৰতবৰ্ষৰ যিকোনো বিভিন্ন ঠাইত তেওঁ এয়া পুৰস্কাৰ পাবলৈ সক্ষম হৈছে নাটকৰ জৰিয়তে আৰু নাটকৰ বাহিৰে আপুনি কিছু গীতো আপুনি গায় নেকি হয় মই নাটকৰ বাহিৰে মই কামৰূপীয়া লোকগীত পৰিৱেশন কৰোঁ সৰুৰ পৰা কৰিছোঁ কামৰূপৰ লোকগীত বসন্ত পাটগিৰি কামৰূপৰ লোকগীতৰ সকলোৱে জানে তেখেতৰ লগত মই সংগত কৰিছিলোঁ তাৰপিছত মই চাকৰিত আহিলোঁ চাকৰিটো অহাৰ পিছত নগাঁৱত মই নগাঁও যেতিয়া অনতা কেন্দ্ৰ প্ৰতিষ্ঠা হ'ল তেতিয়া মই দুহেজাৰ চাৰি চনত মই অডিশ্যন দিলোঁ আৰু অডিশ্যনত পাছ কৰি এতিয়া মই নগাঁও অনতা কেন্দ্ৰত লোকগীত পৰিৱেশন কৰোঁ তাৰোপৰি মই লোকগীতৰ ওপৰত বহুত কেইখন ভিচিডি বনাইছোঁ ফুলচন্দ্ৰ তুলসী ৰাধাকৃষ্ণ জয় হনুমান ভক্তি সৌৰবাৰ এনেকৈ বহুত কেইখন ভি চি ডি বনাইছোঁ আৰু সেই সময়ত যেতিয়া ভি চি ডি চলিছিলে তেতিয়া ভাল চলিছিলে এইবোৰ আৰু এনেই বৰ্তমান সময়ত আপোনাক যিহেতু আপুনি কাৰাগাৰতে আপুনি কৰ্মৰত হৈ আছে যিহেতু সুদীৰ্ঘ পাই কিমান বছৰ হ'ল আপোনাৰ

মুম্বাইত মই এটা ভাল সম্বৰ্ধনা পাইছিলোঁ এই কলা সংস্কৃতিৰ ক্ষেত্ৰত আছে মই এইবিলাক তাৰপিছত দিল্লীত পাইছিলোঁ তেনেকৈ আৰু গতিকে তেনেকৈ ৰাইজৰ সম্বৰ্ধনাটোৱে আচল সম্বৰ্ধনা আচলতে বিভাগীয় কৰ্তৃপক্ষ বিভাগীয় কৰ্তৃপক্ষ মানে নাই বিভাগীয় কৰ্তৃপক্ষ মই যে এইবিলাক কৰোঁ জানে আৰু তেওঁলোকে মোক যথেষ্ট সহায় কৰে আৰু মোৰ চাকৰিৰ ক্ষেত্ৰতো মই যেতিয়া এইবিলাক নাটক কৰিব গান গাব এইবিলাক কাম কৰিব যাওঁ মোৰ লগৰ যিবিলাক কৰ্মচাৰী আছে মোৰ যিবোৰ যিবোৰ মোৰ বিষয়া আছে মোৰ ছাৰসকল আছে তেওঁলোকে মোক সহায় কৰে যথেষ্ট সহায় কৰে আৰু তেওঁলোকে সহায় কৰিছে কাৰণে মই এইবিলাক কৰি যাব পাৰিছোঁ আপুনি যিহেতু বাৰ ঘণ্টা আঠ ঘণ্টা বাৰ ঘণ্টা কাৰাগাৰত তাৰ ভিতৰত আপুনি নাটক কৰিবলৈ কোন কেনেকুৱা টাইম কেনেকুৱা সময়ত উলিয়ালে আচলতে মন আৰু একাগ্ৰতা মন আৰু একাগ্ৰতা থাকিলে সকলো পায় কষ্ট হয় কেতিয়াবা ৰাতি ডিউটি কৰোঁ ৰাতি ডিউটি কৰোঁ আকৌ আহি দিনত ডিউটি কৰোঁ নাটক কৰোঁ নাটক কৰি টোপনি ক্ষতি হয় বহুত টোপনি ক্ষতি কৰিলোঁ এই নাটকৰ ক্ষেত্ৰত সংগীতৰ ক্ষেত্ৰত আচলতে মন থাকিলে কষ্ট কৰিব পাৰি মই ভাবোঁ একো ডাঙৰ কথা নহয় সেইটো মন আৰু বৰ্তমান সময়ত যিহেতু নৱপ্ৰজন্ম এতিয়া উঠি অহা নৱপ্ৰজন্মখিনি আপোনাৰ ফালৰ পৰা যিহেতু আপুনি বহু বছৰ ধৰি পেলাই নাটক কৰি আহিছে শিকাই আহিছে কি ক'ব নৱপ্ৰজন্ম নৱপ্ৰজন্মক ক'বলৈ আচলতে এটাই কথা আগ্ৰহী এতিয়া নতুন ল'ৰা ছোৱালীখিনিৰ আগ্ৰহী কিন্তু মই অলপমান এটা মানে হেৰি পাওঁ আৰু কষ্টটো কম কৰে আচলতে অতি কম সময়ত তেওঁলোকক এটা মানে ডাঙৰ ৰিজাল্ট লাগে আজি আমি ইমান বছৰ কাম কৰিলোঁ মই ক্লাছ ছিক্সতে নাটক আৰম্ভ কৰিছোঁ আজিলৈকে নাটক কৰি আছোঁ এতিয়াও মই যেন টেন পাৰ্চেণ্টহে কাম কৰিছোঁ টেন পাৰ্চেণ্টহে শিকিছোঁ মই আদিল হুছেইন ছাৰ বাহুল ইছলাম ছাৰ তেওঁলোকৰ পৰা মই কৰ্মশালাত অংশগ্ৰহণ কৰি তেওঁলোকৰ পৰা শিকিছিলোঁ কিন্তু এতিয়া দেখিছোঁ মানে অতি কম সময়ত নতুন প্ৰজন্মই মই যিহেতু ময়ো বহুত নগদ নতুন নতুন ল'ৰা ছোৱালী উলিয়ালোঁ তেওঁলোকক মানে অকণ মানে অকণমান শিকাৰ পিছতে যেন বহুত শিকিলে এইটো আচলতে নহয় আচলতে শিকিব লাগে ভালকৈ নতুন প্ৰজন্মক কৈছোঁ তেওঁলোকৰ মাজত টেলেণ্ট আছে তেওঁলোকৰ প্ৰতিভা আছে এই প্ৰতিভাখিনি ভালকৈ ব্যৱহাৰ কৰক তেওঁলোকে আৰু ভালকৈ ফৰ্মেলি শিকক এনে ওপৰতে নহয় অলপ ফৰ্মেলি শিকক প্ৰশিক্ষণ লওক আৰু মনত ভালকৈ লৈও যে মই এইটোৱেই কৰিম কাৰণ আজিৰ দিনত আজিৰ দিনত এজন অভিনেতাই নিজৰ ঘৰ চলাবৰ কাৰণে অকল অভিনয় কৰি চলাব পাৰে এজন সংগীত শিল্পীয়ে অকল গান গায় অকল গীটাৰটো বজাই আজি ঘৰ চলাব পাৰে চাকৰি নালাগে আজিৰ দিনত এনেকুৱা পৰিস্থিতি হৈ গ'ল গতিকে শিকক ভালকৈ কৰক চিনচিয়াৰলি কৰক মনত ভালকৈ আত্মবিশ্বাস ৰাখি কাম কৰক ভাল হ'ব নিশ্চয় ক'ব লাগিব যে সেইটো হয় আৰু এয়া আছিলে গগন চৌধুৰী ডাঙৰীয়া তেওঁ কৰ্মৰ মাজতে তেওঁ আৰু কৈ যাওক নাটক আমি তাৰে কামনা কৰিছোঁ সদায় ভালে থাকক ধন্যবাদ